বৃহস্পতিবাৰে নিশা যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত হঠাৎ উপস্থিত হল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। মন্ত্ৰীগৰাকী চিকিৎসালয়খনত উপস্থিত হৈ ইয়াত চলি থকা কোভিড ৰোগীসকলৰ চিকিৎসাৰ বিষয়ে বুজ লয়। লগতে যোৰহাট মেডিকেল কলেজ হাস্পাতালত কোভিড ৰোগীৰ চিকিৎসাৰ বাবে নতুনকৈ সংযোজন হ'বলগীয়া 20খন ICU আৰু 100খন অক্সিজেনযুক্ত বিচনাসমূহৰ কামৰ অগ্ৰগতি বুজ লয়। আৰু যদি এয়া হৈ উঠে তেতিয়াহ'লে যোৰহাট মেডিকেল কলেজ হাস্পাতালত কোভিড ICU বিচনাৰ সংখ্যা হ'বগৈ 770খন আৰু অক্সিজেনযুক্ত বিচনাৰ সংখ্যা হ'বগৈ 353খন। আনহাতে শেহতীয়াকৈ কোভিড ৰোগীৰ চিকিৎসাৰ নামত একাংশ ব্যক্তিগত চিকিৎসালয়ত লুণ্ঠন চলাই অহা সন্দৰ্ভত 2-1 দিনৰ ভিতৰতে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা নিৰ্দেশনা জাৰি কৰা হ'ব বুলিও জানিবলৈ দিয়ে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। কোভিড ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত ব্যক্তিগত চিকিৎসালয়সমূহত মাচুলৰ পৰিমাণৰ এক সীমা নিৰ্ধাৰণ কৰি চৰকাৰে শীঘ্ৰে এক নিৰ্দেশনা জাৰি কৰিব বুলিও জানিবলৈ দিয়ে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে ইয়াৰ বাবে একাংশ ব্যক্তিগত চিকিৎসালয়গৰাকীৰ সৈতে আলোচনা হৈ গৈছে আৰু 2-1 দিনৰ ভিতৰতে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব বুলিও জনায়। ICU বেড আছে 33খন আৰু আমি এতিয়া আপোনালোকে দেখিছে, আমি চাইছোঁ যে আমি এতিয়া যিটো জেনেৰেল ICU আছে ফ্লৰত সেইটো আমি তললৈ লৈ আহিম, সেইটো নহয় নতুনকৈ এটা বনাই তলত আমি স্থাপন কৰিম আৰু তাৰ লগে লগে তাত 24খন বিচনা আমি পাম। 24খন বিচনা পোৱাৰ লগে লগে 57খন আমাৰ ICU বেড হ'ব আৰু আমি ইয়াত অতিৰিক্তভাৱে NRLৰ পৰা এটা সাহাৰ্য পাইছোঁ, তাত আমাৰ 100খন অক্সিজেন ছাপৰ্টেড বেড আৰু 20খন ICU বেড সেইটো নিৰ্মাণ হৈ আছে। তেখেতসকলে আমাক কথা দিছে 5 জুনৰ ভিতৰত এইখিনি আমাক উলিয়াই দিব, তেতিয়া ICU বেড হ'ব 77খন আৰু জেনেৰেল বেড এতিয়া আমাৰ 253খন আছে, 253খনৰ লগত আৰু 100খন হ'লে আমাৰ 353খন হ'ব আৰু তাৰপিছত ICU 77খন হ'ব, তেতিয়া আমাৰ সৰ্বমুঠ ইয়াত 430খন বিচনা কোভিড বিচনা হ'ব আৰু 430খনৰ 77খনেই ICU হ'ব, বাকী প্ৰায় অক্সিজেন ছাপৰ্টেড বেড হ'ব 219খন। পশ্চিম গুৱাহাটী সমষ্টিৰ অসম মেঘালয় সীমান্তৱৰ্তী জনজাতীয় লোকসকলৰ মাজত এতিয়াও সম্পূৰ্ণৰূপে অহা নাই কোভিড সম্পৰ্কীয় সজাগতা, কিন্তু উক্ত অঞ্চলসমূহত দিনে দিনে বৃদ্ধি পাইছে গণ সংক্ৰমণ। ইয়াকে লৈ উদ্বিগ্নতা প্ৰকাশ কৰি পশ্চিম গুৱাহাটী সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই বৃহস্পতিবাৰে মাটাইখাৰ অঞ্চলত উপস্থিত হৈ জনসাধাৰণৰ মাজত কোভিড সম্পৰ্কীয় সজাগতা বৃদ্ধিৰ চেষ্টা চলায়। আনহাতে উক্ত অঞ্চলটোৰ পৰিস্থিতিৰ বুজ লয়। শেষত মাটাইখাৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ গৈ চিকিৎসাকৰ্মীসকলৰ সৈতে মত বিনিময় কৰি পৰিস্থিতিৰ বুজ লয়। কোনো কাৰণতে যাতে অসম মেঘালয় সীমান্তৰ এইসকল লোকে এই কৰোণা কালৰ সময়ত চিকিৎসাৰ পৰা খাদ্যলৈকে অসুবিধাৰ সন্মুখীন নহয় তালৈ দৃষ্টি ৰাখি থাকিব বুলি বিধায়কগৰাকীয়ে মন্তব্য কৰে। অসম মেঘালয় সীমান্তৱৰ্তী এলেকা মাটেখাৰ, হালখেৰ, পাটগাঁও, বাখলাপাৰা এই গোটেই বৃহত্তৰ অঞ্চলটোত বিশেষভাৱে কোভিড 19ত যথেষ্ট মানুহ আক্ৰান্ত হৈছিল আৰু এটা বিশেষ অঞ্চল মিলনপুৰ অঞ্চল, সেই অঞ্চলত ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন দিয়া হৈছে আৰু আজি হস্পিটেললৈ যোৱা হৈছিল আৰু হস্পিটেলত বিভিন্ন চিকিৎসক আৰু বিভিন্ন ৰাইজৰ প্ৰতিনিধিসহ কিছু আলোচনা কৰা হ'ল আৰু এতিয়া দেখা গৈছে যে পাটগাঁওটো বিগত 3-4 দিনত 21গৰাকী কোভিড আক্ৰান্ত ব্যক্তি তাতে ইতিমধ্যে ধৰা পৰিছে আৰু সেই অঞ্চলটোকো কণ্টেইনমেণ্ট জ'ন দিয়াৰ ক্ষেত্ৰত ইতিমধ্যে পৰামৰ্শ আগবঢ়োৱা হৈছে আৰু বিশেষভাৱে আমাৰ মাটিখাৰত যিটো প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ আছে তাতে আমাৰ বিশেষভাৱে কোভিড 19ৰ টেষ্টিং তাতে চলি আছে।
রহত মাস্ক সেনিটাইজার ফেস শিল্ড বিতরণ করলে নগাঁও লোকসভা সমির সাংসদ প্রদ্যুৎ বরদলে। বৃহস্পতিবার সাংসদগাকে রহা বজারের প্রতিখন দোকানলে গে ব্যবসায়ী সকল রিক্সাওয়ালা ঠেলাওয়ালাকে ধরে শ্রমজীবী লোকসলের মাজত এই সামগ্রী সমূহ বিতরণ করার সকলকে সজাগ আর সাবধানতা অবলম্বন করবলে আহ্বান জানায়। ইয়ার আগতে সাংসদগাকে পথর উপরতে এক সজাগতামূলক বক্তব্য প্রদান করে। সাংসদগাকে নিজাববিয়াক সাংসদের কোভিড সেবা কেন্দ্র খুলি কোভিড আক্রান্ত লোক যথোপযুক্ত সহায় করে অহা বলেও সদরি করে। সাংসদগাকীর রহার নবনির্বাচিত বিধায়ক শশীকান্ত দাস উপস্থিত। অন্য জায়গার আজি ইয়ালে আইসো আহি পেলায় ইয়াত এই সচেতনতা বোধ সৃষ্টি করব। বিশেষ দোকানী সকল যখন বজারত কিনা কটা করব সমবেত হয়েছে আমি মাস্ক স্যানিটাইজার ফেস শিল্ড সেইবিল দিয়ার এটি একটা আক্ষরিক এটি একটা সিম্বলিক কিন্তু মানুষের সচেতনতা বোধ সৃষ্টি করব কারণে আমি চেষ্টা করছি। ইয়ারে সুতরাং বাতর বিদায় লো, নমস্কার।